বাইদেউ তই এক নম্বৰত পাবি এবাৰ ফটোলো ফটোলো বাইদেউ একদম বাইদেউ মই যাওঁ মানে অরুণোদয় পাই যাব লাগিব তই কার্বি আলঙৰ মহিলাইটো অরুণোদয় পাবই লাগিব নাপালে কেনেকে হ'ব হয়নে রেশন কার্ডটো পাবই লাগিব লাগিব নে নাই লাগিব আচ্ছা বৰজান সমষ্টিৰ কাৰণে আমাৰ ইয়াত কিমান মানুহ আছে খুজ্য টোটেল 45,000 ভোটার তার মানে টোটেল 8,000 ফ্যামিলি হব পাঁচটা ছয়টা করে ধরলে হয় না আগত আমি কিমান দি থৈছো 4,360 ফ্যামিলি আগত পাইছে ইয়াতে পাইছে লিস্ট ভাল করে বনাইছিল লড়াই পাইছিল না ছোৱালী পাইছিল এতিয়া মোৰ ডাউট হৈ আছে লড়াই পাইছে নে ছোৱালী পাইছিলে হয়নে যি নহওক আপোনালোকৰ কাৰণে আমি এডিচনেল 1200 আৰু অৰুণোদয় আঁচনি দি দিম যাতে বৰজানত সকলো ফেমিলিয়ে অৰুণোদয় আঁচনি পাব পাৰে আমাৰ ছোৱালী মহিলা ছোৱালীবিলাক বিয়া দি দিম মহিলাবিলাকক দি দিম ছোৱালীবিলাক বোৱাৰী আনিম বোৱাৰী পঠাম হ'ব ঠিক আছে কিন্তু বোৱাৰীবিলাক যি আহিলে সিহঁতেতো ইয়াত থাকিয়ে যাব ক'ত যাব হ'বনে এতিয়া আগত অৰুণোদয় আঁচনি আছিল 800 টকা 830 rupees এতিয়া অৰুণোদয় আঁচনি হ'ল 1,000 rupees এতিয়া মই চাই আছিলোঁ বাইদেউ তই এক নম্বৰত পাবি এইবাৰ ফটোলো ফটোলো বাইদেউ একদম বাইদেউ মই যাওঁ মানে অৰুণোদয় পাই যাব লাগিব তই এতিয়া আমাৰ যেতিয়াৰ পৰা বিজেপি চৰকাৰ আহিলে মানুহে ইলেক্ট্ৰিচিটি বিলটো ৰেগুলাৰকৈ দি আছে গাঁৱৰ মানুহক মই সুধিছিলোঁ যে ইলেক্ট্ৰিচিটি বিল মাহত কিমান আহে বোলে স্যার 300 টকাও আহে 250 টকাও আহে হয়নে না আৰু বেছি আহে নেকি কিমান আহে 500 আহে কিন্তু আমাৰ দুখীয়া মানুহৰ ঘৰত 250-300 rupees আহে এইবাৰ আমি অৰুণোদয় আৰু 250 টকা আমি যোগ কৰি দিম তাৰমানে কিমান হ'ব 1,250 rupees 1,250 টকা হলে তার 250 টকা আপোনালোকে ইলেকট্রিসিটির বিল দি দিব তার মানে এতিয়া ইলেকট্রিসিটিও ফ্রি হৈ গল অরুণোদয়ও আহিল আৰু অহা বছৰ আমি অরুণোদয়ত আৰু যোগ কৰি গৈ থাকিম যিমান বেছি পাৰো অরুণোদয় টকা আমি বঢ়াই বঢ়াই লৈ গৈ থাকিম যাতে দুখীয়া মানুহে মোদীজিয়ে দিয়া চাউলো পাব আমাৰ চৰকাৰে দিয়া অৰুণোদয় আঁচনিও পাব আৰু দুখীয়া মানুহৰ যাতে সমস্যাবিলাক কমি কমি গৈ থাকিব